বন্ধুসকল, সৰুতে আমি যিটো নকৰিবলৈ কৈছিল সেইটো কৰিছিলোঁ, আৰু যিটো কৰিব নালাগে আমি কৰিবলৈ বিচাৰিছিলোঁ। তাৰ কাৰণটো হ'ল আমি শিকিব বিচাৰিছিলোঁ। সেইটো সময়ত আমি জগতখনক দেখি নানা ধৰণৰ বস্তু দেখি আমি উৎফুল্লিত হৈ পৰিছিলোঁ, উৎসুকিত হৈ পৰিছিলোঁ যে এইবোৰ কি হয়। মাটিৰ লগত আমি মিলি যাব খুজিছিলোঁ, কাৰণ মাটি আমাৰ জীৱনৰ লগত ওতঃপ্ৰোতভাৱে সম্বন্ধ। আমি মাটিৰ মানুহ, আমি মাটিতেই মিলি যাম, আৰু মাটিৰ লগত এই সম্বন্ধটো অট'মেটিক স্বতঃস্ফূৰ্ত। সৰু অৱস্থাত আমি যদি ল'ৰা ছোৱালীক বাধা দি থাকোঁ, তেতিয়াহ'লে তেওঁলোকে যিটো শিকিবলগীয়া, নিজে স্বতঃস্ফূৰ্তভাৱে শিকিবলগীয়া বস্তুবোৰ নিশিকে, আৰু মনত এটা ভয় সোমাই যায়, সাহসবোৰ নাইকিয়া হৈ যায়, এয়া চব কেনেদৰে ওপৰলৈ উঠি যাব পাৰিছে বা এনেকৈ ধৰণে হেৰি কৰিছে, তেওঁ মনত যিটো খুলি পিনে কাম কৰিছে, যিটো ক্ৰিয়েটিভিটিৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয়, বহুত গুৰুত্বপূৰ্ণ। সেইবুলি ভাবিয়েই এনেধৰণে যি কৰিছে কৰিব দিয়া হৈছে, কিন্তু লিমিটেড কৰিব দিব লাগে, যাতে মানে সিহঁতৰ মানে অসুখ বিসুখ নহয় বা এনেকুৱা মাটিৰ লগত খেলি থাকোঁতে মাটিৰ লগত যদি এডজাষ্ট কৰি থাকে, তেতিয়া সিহঁতৰ মানে সেইটো ধাৰণ ক্ষমতাটো বৃদ্ধি পাব। আমি এতিয়া মাটিৰ মানুহ, গাঁৱৰ ল'ৰাবোৰে মাটিৰ লগতে পথাৰত আমি জীৱনটো আটাইতকৈ বেছি কটালোঁ। গতিকে সেই সময়ছোৱাত আমি যিটো ধৰণৰ পৰিস্থিতি আমি পাইছোঁ, যি ধৰণৰ তাপ হওক, বতাহ হওক, বা যিকোনো ধৰণৰ বীজাণু হওক, বা যিকোনো পথাৰত থকা জীৱ জন্তু, যিসকল মানে পোক পৰুৱা পতংগ, পশু পক্ষী, যিয়ে নহওক লাগিলে, আমি তেওঁলোকৰ লগত সহবাস কৰি আহিছোঁ, যিটো বস্তু আমাৰ সকলক খুবেই জৰুৰী পোৱা। আৰু সেই পাবৰ কাৰণে আমি আচলতে তেওঁলোকক ইমানখিনি মুকলিকৈ কাম কৰিব দিব লাগে, যাতে তেওঁলোকে সেইবোৰ কৰিব পাৰে, আৰু সেইবোৰ কৰিলেই তেওঁলোকৰ বিকাশ হ'ব, মানসিক শাৰীৰিক সকলো ধৰণৰ বিকাশ হ'ব। এই সৰু খেলত তেনেধৰণে আমি লুকাই চুৰকৈ কৰিছিলোঁ, আৰু কৰিব পালেই কৰিছিলোঁ, এয়া চব কেনেধৰণে কৰি আছে। শৈশৱত হেৰাই যোৱা যিবোৰ ঘটনা, আমাৰ জীৱনত যিবোৰ যেনেধৰণৰ ঘটনা ঘটি গৈছে, সেই ঘটনাবোৰ লৈ পিনে মই এদিন আহিম আপোনালোকক, সৰু সৰু ঘটনা যিবোৰ ঘটনাই আপোনাৰ জীৱনত প্ৰভাৱ পেলায়, আৰু যিবোৰে জীৱনত প্ৰভাৱ পেলোৱাৰ কাৰণে আজি মই আৰু আপুনি আপুনি হৈছে। সৰুকালৰ ঘটনা আৰু সৰুকালৰ যি আপোনাৰ গাইড দিয়া হৈছে, যি আপোনাৰ অভিভাৱকে আপোনাক যি ধৰণে লৈ গৈছে, সেইধৰণেই জীৱনটো আগবাঢ়িব। এই ক্ষেত্ৰত গাইডেঞ্চৰ বহুত গুৰুত্বপূৰ্ণ স্থান আছে এজনৰ জীৱনটো গতি লগোৱাত। এই গতি লগোৱাৰ ক্ষেত্ৰত যিকোনো বস্তুৱে, যিকোনো ঘটনাই বহুত ধৰণৰ প্ৰভাৱ পেলায়, আৰু সেই প্ৰভাৱটো বহুত গুৰুত্বপূৰ্ণ জীৱনত পাবৰ কাৰণে। মই ভাবোঁ যে আমি প্ৰত্যেকে জীৱনত কিবা নহয় কিবা এটা প্ৰভাৱৰ যোগেদি আগবাঢ়িছোঁ। সেই প্ৰভাৱটো ক'ৰ পৰা আহিছে, কি কথা হৈছে, কোনে দিছে, সেই কথাটো আমি উপলব্ধি নকৰোঁ, আৰু তেওঁলোকক ধন্যবাদো নজনাওঁ। ধন্যবাদ জনাব লাগে। আমাৰ জীৱনত ঘটা প্ৰতিটো ঘটনা, প্ৰতিটো টাৰ্ণিং পইণ্টৰ আঁৰত কোনোবা নহয় কোনোবা আপোনাৰ দুশ্মনো থাকিব পাৰে, আমাৰ আপোনাৰ বন্ধুও থাকিব পাৰে। এই ক্ষেত্ৰত দুয়োটা ধৰণৰ নিগেটিভ আৰু পজিটিভ দুয়োটা এনাৰ্জিয়ে ক্ৰিয়া কৰে। এই ক্ৰিয়া কৰাৰ ক্ষেত্ৰত আমি কি ধৰণে আমাক নিজকে চম্ভালিছোঁ, কি ধৰণে আমাকে কণ্ট্ৰল কৰিছোঁ আমাৰ নিজক, সেইটো বহুত গুৰুত্বপূৰ্ণ কথা। আৰু সেই গুৰুত্বপূৰ্ণ কথাবোৰ মই আপোনালোকৰ লগত কথা পাতিম এই বিষয়ে অনাগত ভিডিঅ'বোৰত। এই ভিডিঅ'টো মই এই কণমানিটোৰ লগত বনালোঁ জাষ্ট তেওঁৰ স্মৃতিবোৰ ধৰি ৰাখিবলৈ, এই স্মৃতিবোৰ ভৱিষ্যতে তেওঁ পুলকিত কৰি তুলিব, নষ্টালজিক কৰি তুলিব, সেই ভাবিয়েই আপলোড কৰি থৈছোঁ। পিছত দেখা যাব কি ধৰণে তেওঁ লয়।